আহি এতিয়া পদুলি মুখত। ৰাজ্যৰ চৌদিশে এতিয়া চেনেহৰ ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। চৰাইদেউ জিলাৰ টেঙাপুখুৰী নগাঁৱত অনুষ্ঠিত কৰা হৈছিলে বিহু কৰ্মশালা। এই কৰ্মশালাত ককাল ঘূৰাই নাচিলে সাথী ওধৰ আইতা আৰু মহিলাই। উক্ত কৰ্মশালাত কণ কণ শিশু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। শেষৰ দিনা সামৰণি অনুষ্ঠানত হেঁপা পলই এইদৰেই নাচিলে সাথী ওধৰ আইতা মহিলা বোৱাৰীকে ধৰি একাংশ লোকে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।